চাহ বাগানত কোনো পধ্যে বেলেগ লোকক বহি থাকিবলৈ দিয়া নহব। ষ্ট্ৰিক্টলি কাম কৰিম, ষ্ট্ৰংলি কাম কৰিম, বাগানক বেদখল মুক্ত কৰিবই লাগিব। প্ৰথমবাৰৰ কাৰণে এগৰাকী আদিবাসী মহিলা দেশৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হবলৈকে গৈ আছে। এয়া আদিবাসীসকলৰ প্ৰতি বিজেপি দলৰ সন্মান শ্ৰদ্ধা। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেহেলোকক মৰম কৰে, সন্মান কৰে, শ্ৰদ্ধা কৰে, এই কথা আজি প্ৰতীয়মান হ'ল। আৰু মই আশা ৰাখোঁ দ্ৰুপদী মৰ্মই শেষ, দ্ৰুপদী মৰ্মৰ পাছত যাতে কোনো এজন দ্ৰুপদী মৰ্ম ৰাষ্ট্ৰপতি হোৱাৰ পাছত কোনো এজন মানুহ যাতে আদিবাসী বুলি ক'ৰবাত নিগৃহীত হ'ব লগা নহয়, ক'তো যাতে অসন্মানৰ সন্মুখীন হ'ব লগা নহয়, ভাৰতীয় সমাজ ব্যৱস্থাই যাতে এই কথাবিলাক পাহৰি যায় সকলোকে মই অনুৰোধ কৰিছোঁ। চাহ বাগানত কোনো পধ্যে বেলেগ লোকক বহি থাকিবলৈ দিয়া নহ'ব। ষ্ট্ৰিক্টলি কাম কৰিম, ষ্ট্ৰংলি কাম কৰিম, বাগানক বেদখল মুক্ত কৰিবই লাগিব। বাগান হৈছে আমাৰ ইকনমি, অসমৰ ইকনমিৰ মূল ভেটি হৈছে চাহ বাগান। তাত কাকো দুষ্কৃতিকাৰীক দখল কৰিবলৈ দিয়া নহ'ব, এখন এখনকৈ বাগান মুক্ত কৰিমেই। ডেমগ্ৰাফি চেঞ্জ কৰাটো যুঁজা চলিছে, তাৰ বিৰুদ্ধেতো আমি একত্ৰিত হ'বই লাগিব, কিন্তু তথাপিতো কৈছোঁ বাগানক দখল কৰিবলৈ দিয়া নহ'ব, বাগানক মুক্ত কৰিমেই। প্ৰথমবাৰৰ কাৰণে এগৰাকী আদিবাসী মহিলা দেশৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হ'বলৈকে গৈ আছে। এয়া আদিবাসীসকলৰ প্ৰতি বিজেপি দলৰ সন্মান শ্ৰদ্ধা। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেহেলোকক মৰম কৰে, সন্মান কৰে, শ্ৰদ্ধা কৰে, এই কথা আজি প্ৰতীয়মান হ'ল। আৰু মই আশা ৰাখোঁ দ্ৰুপদী মৰ্মৰ পাছত যাতে কোনো এজন দ্ৰুপদী মৰ্ম ৰাষ্ট্ৰপতি হোৱাৰ পাছত কোনো এজন মানুহ যাতে আদিবাসী বুলি ক'ৰবাত নিগৃহীত হ'ব লগা নহয়, ক'তো যাতে অসন্মানৰ সন্মুখীন হ'ব লগা নহয়, ভাৰতীয় সমাজ ব্যৱস্থাই যাতে এই কথাবিলাক পাহৰি যায় সকলোকে মই অনুৰোধ কৰিছোঁ। চাহ বাগানত কোনো পধ্যে বেলেগ লোকক বহি থাকিবলৈ দিয়া নহ'ব। ষ্ট্ৰিক্টলি কাম কৰিম, ষ্ট্ৰংলি কাম কৰিম, বাগানক বেদখল মুক্ত কৰিবই লাগিব। বাগান হৈছে আমাৰ ইকনমি, অসমৰ ইকনমিৰ মূল ভেটি হৈছে চাহ বাগান। তাত কাকো দুষ্কৃতিকাৰীক দখল কৰিবলৈ দিয়া নহ'ব, এখন এখনকৈ বাগান মুক্ত কৰিমেই। ডেমগ্ৰাফি চেঞ্জ কৰাটো যুঁজা চলিছে, তাৰ বিৰুদ্ধেতো আমি একত্ৰিত হ'বই লাগিব, কিন্তু তথাপিতো কৈছোঁ বাগানক দখল কৰিবলৈ দিয়া নহ'ব, বাগানক মুক্ত কৰিমেই। প্ৰথমবাৰৰ কাৰণে এগৰাকী আদিবাসী মহিলা দেশৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হ'বলৈকে গৈ আছে। এয়া আদিবাসীসকলৰ প্ৰতি বিজেপি দলৰ সন্মান শ্ৰদ্ধা। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেহেলোকক মৰম কৰে, সন্মান কৰে, শ্ৰদ্ধা কৰে, এই কথা আজি প্ৰতীয়মান হ'ল। আৰু মই আশা ৰাখোঁ দ্ৰুপদী মৰ্মৰ পাছত যাতে কোনো এজন দ্ৰুপদী মৰ্ম ৰাষ্ট্ৰপতি হোৱাৰ পাছত কোনো এজন মানুহ যাতে আদিবাসী বুলি ক'ৰবাত নিগৃহীত হ'ব লগা নহয়, ক'তো যাতে অসন্মানৰ সন্মুখীন হ'ব লগা নহয়, ভাৰতীয় সমাজ ব্যৱস্থাই যাতে এই কথাবিলাক পাহৰি যায় সকলোকে মই অনুৰোধ কৰিছোঁ। চাহ বাগানত কোনো পধ্যে বেলেগ লোকক বহি থাকিবলৈ দিয়া নহ'ব। ষ্ট্ৰিক্টলি কাম কৰিম, ষ্ট্ৰংলি কাম কৰিম, বাগানক বেদখল মুক্ত কৰিবই লাগিব। বাগান হৈছে আমাৰ ইকনমি, অসমৰ ইকনমিৰ মূল ভেটি হৈছে চাহ বাগান। তাত কাকো দুষ্কৃতিকাৰীক দখল কৰিবলৈ দিয়া নহ'ব, এখন এখনকৈ বাগান মুক্ত কৰিমেই। ডেমগ্ৰাফি চেঞ্জ কৰাটো যুঁজা চলিছে, তাৰ বিৰুদ্ধেতো আমি একত্ৰিত হ'বই লাগিব, কিন্তু তথাপিতো কৈছোঁ বাগানক দখল কৰিবলৈ দিয়া নহ'ব, বাগানক মুক্ত কৰিমেই।